মৰাণ চকলিয়াত ভয়ংকৰ দুৰ্ঘটনাৰ এটা খবৰ আহিছে টেংকাৰ আৰু বাইকৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত মৃত্যু হৈছে বিশ্বজিৎ হৈকিয়া নামৰ লোকজনৰ মৃত বিশ্বজিৎ হৈকিয়া চেপন চকলিয়া কোচগাঁৱৰ নিবাসী আছিল দুৰ্ভাগ্যজনক এক পথ দুৰ্ঘটনা আৰু ভয়ংকৰ দুৰ্ঘটনা মৰাণ চকলিয়াত সংঘটিত হৈছে টেংকাৰ আৰু বাইকৰ মুখামুখি সংঘৰ্ষ হয় তাত এই দুৰ্ঘটনাত মৃত্যু হৈছে বিশ্বজিৎ হৈকিয়াৰ মৃত বিশ্বজিৎ হৈকিয়া চেপন চকলিয়া কোচগাঁৱৰ নিবাসী এক্সিডেণ্ট হয় তো আমি চালো মানে বস্তুটো একো নাই তেনেকুৱা ভাইটেলস বিপি পালস আমি তেনেকৈ একো পোৱা নাই তো আমি ডেড বুলি ডিক্লেয়াৰ কৰিলোঁ ব্লাড টেষ্ট তেওঁৰ পৰিচয় কিবা ওলাইছিলে তেওঁৰ পৰিচয় তেওঁৰ ঘৰৰ মানুহ এতিয়ালৈকে আহি পোৱা নাই লগৰ এজন আহিলে তো তেওঁ কিবা আই কাৰ্ড এটা দিলে বিশ্বজিৎ শইকীয়া বুলি কৈছে নামটো নিৰ্বাচনী প্ৰচাৰৰ মাজতে শিৱসাগৰৰ ৰাজবাইদ ধন জব্দ এৰালতলি ধ্যান গাঁৱত ৫,০০,০০০ টকা জব্দ কৰে এছ এছ টিয়ে এখন স্কুটিৰ পৰা জব্দ কৰে ধনখিনি বৈধ নে অবৈধ কি কামত ব্যৱহাৰ কৰিবলৈ নিছিল সেয়া নিশ্চিত হোৱা নাই উল্লেখযোগ্য যে তপন কুমাৰ গগৈ আৰু গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰা যোৰহাট সমষ্টিত তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ তাৰ মাজতে যোৰহাট সমষ্টিৰ এটা উল্লেখযোগ্য বিধানসভা সমষ্টি শিৱসাগৰত ৫,০০,০০০ টকা জব্দ হোৱা ঘটনাই সৃষ্টি কৰিছে চাঞ্চল্যৰ নিৰ্বাচনী বতৰ আৰু নিৰ্বাচনৰ বতৰত সাধাৰণতে ফ্লাইং স্কোৱাডে সকলোতে তালাচী চলাই থাকে নিৰ্বাচনী বিষয়ৰ দ্বাৰা পৰিৱেষ্টিত হৈ থাকে আৰু এই সমগ্ৰ ফ্লাইং স্কোৱাডে প্ৰতিটো স্থানত তন্ন তন্ন তালাচী চলায় বেনামী কাগজ নোহোৱা টকা যদি কোনোবাই লেনদেন কৰে অনানিয়া কৰে সেইসকলক ধৰা হয় এইবাৰ ৰাজমাইদ ধন জব্দ হৈছে এৰালতলি ধ্যান গাঁৱত ৫,০০,০০০ টকা জব্দ কৰে এছ এছ টিয়ে এখন স্কুটিৰ পৰা জব্দ কৰে এই ধনখিনি বৈধ নে অবৈধ কি কামত ব্যৱহাৰ কৰিবলৈ নিছিল সেয়া এতিয়ালৈকে নিশ্চিত হোৱা নাই আমি আলোকচিত্ৰ এখন দেখুৱাইছোঁ আপোনালোকক এইখন আলোকচিত্ৰত দেখিবলৈ পোৱা গৈছে সেই লোকজন স্কুটিৰ গৰাকীজন আৰু লগতে যিসকল বিষয়াই অভিযান চলাইছিল সেই অভিযানকাৰী বিষয়াসকল আৰু নগদ এয়া ৫,০০,০০০ টকা এই ৫,০০,০০০ টকা উদ্ধাৰ কৰা হৈছে এতিয়া বৰ্তমান তদন্ত চলাই আছে কিন্তু কিছু চাঞ্চল্যৰো সৃষ্টি হৈছে আমাৰ সাংবাদিক প্ৰদীপ গগৈ আছে ফোন লাইনত প্ৰদীপ গগৈ এই ৫,০০,০০০ টকাৰ কিবা বৈধ কাগজ পত্ৰ দেখুৱাব পাৰিছেনে নাই এতিয়ালৈকে হয় প্ৰাণজল এই মুহূৰ্তলৈকে কোনো ধৰণৰ বৈধ কাগজ পত্ৰ দেখুৱাব পৰা নাই যাৰ বাবে এই ষ্টেটিষ্টিক চাৰ্ভিলেন্স টীমৰ দলটোৱে বৰ্তমান এই টকাখিনি জব্দ কৰি শিৱসাগৰৰ ট্ৰেজাৰী অফিচত ৰাখিছে আৰু কাইলৈ দিনটো তেওঁলোকক সময় দিছে কাইলৈ টকাখিনি কলৈ লৈ গৈছিলে বা কাৰ পৰা আনিছিলে কাক দিবলৈ লৈ গৈছিলে সঠিকভাৱে তেওঁলোকক প্ৰয়োজনীয় বৈধ প্ৰমাণ পত্ৰ দেখুৱাব লাগিব আৰু যদিহে দেখুৱাব নোৱাৰে তেনেহ'লে সেই টকাখিনি সম্পূৰ্ণ জব্দ কৰাৰ লগতে আৰু তদন্তৰ আওতালৈ আহিব সেই ব্যক্তিকেইজন যিজন এজন ইয়াজুল হকক তেতিয়া হয়তো আটক কৰি সোধপোছ কৰিব কিন্তু তেওঁলোকক সময় দিয়া হৈছে কাইলৈ মাটি পঠিওৱা হৈছে পুনৰ ডকুমেণ্ট তেওঁলোকে দাবী কৰিছিলে যে যিজনৰ পৰা জব্দ কৰিছিলে ইয়াজুল হক তেওঁ কৈছিলে যে টকাখিনি আন এগৰাকী ব্যক্তিক দিবলৈ গৈ আছিলে ব্যৱসায়ী এগৰাকীক আৰু সেইগৰাকীয়ে মালিক বুলি কৈছিলে আৰু গতিকে কাইলৈ সময় দিয়া হৈছে কাইলৈ দিনৰ আগবেলাৰ ভাগতে কাইলৈ সেই যিগৰাকী যাক দিবলৈ নিয়া হৈছিলে তেওঁৰ লগতে যিজনৰ পৰা টকাখিনি জব্দ কৰিছিলে ইয়াজুল হকক মাতি পঠিওৱা হৈছে আৰু প্ৰয়োজনীয় নথি পত্ৰ কাইলৈৰ ভিতৰত জমা দিবলৈ কৈছে আৰু যদিহে প্ৰয়োজনীয় নথি পত্ৰ জমা দিব পাৰে তেনেহ'লে টকাখিনি তেওঁলোকক দি দিয়া হ'ব ঘূৰাই দিয়া হ'ব আৰু যদি দিব নোৱাৰে কোনো ধৰণৰ প্ৰমাণ তেন্তে সেইখিনি জব্দ কৰা হ'ব বুলি স্পষ্ট কৰি দিছে এই যিগৰাকী আচলতে এছ এছ টিৰ অধ্যক্ষা যিগৰাকী আছিলে দীক্ষানিতা ফুকনে এই কথা আমাৰ আগত স্পষ্ট কৰি দিছে আৰু কথাটো হ'ল যে এই টকাখিনি শিৱসাগৰ ডিমৌ আৰক্ষী থানাৰ অন্তৰ্গত ৰাজমাই নিৰ্বাচনৰ বতৰ আৰু এতিয়া অধিসূচনা জাৰি হৈ গৈছে তাৰ পাছত
এতিয়া যিকোনো প্রকারৰ ধনৰ লেনদেনৰ এই সমগ্র প্রক্রিয়াটোৰ ওপৰত কাৰহা দৃষ্টি ৰখা হৈছে কাৰণ ব্যাপক ৰূপত এতিয়া নিৰ্বাচন বুলি ধনৰ লেনদেন হ'ব বিভিন্ন জনৰ মাজত বিলাবলৈ অথবা আন কেতবোৰ কাৰণত সেয়েহে ধনৰ ওপৰত চকু ৰখা হৈছে আৰু বৈধ নথিপত্ৰ নোহোৱাকৈ কোনো লোকে অধিক হাৰত টকা নিজৰ লগত ৰাখিব নোৱাৰিব বা সৰবৰাহ কৰিব নোৱাৰিব লৈ যাব নোৱাৰিব ৰাস্তাই ঘাটে গাড়ীয়েদি বা আন মাধ্যমেদি ধন্যবাদ সুপার প্রাইমত এবার বিগ ইস্যু সুবিধাবাদী চরিত্র প্রকট হয়ে পড়েছে একাংশ জ্যেষ্ঠ কংগ্রেস নেতার টিকট নোপার বাবে এবার কংগ্রেস ত্যাগ করলে প্রাক্তন সাংসদ দ্বিজেন শর্মায় আজি সংবাদমেল যোগে কংগ্রেস ত্যাগের কথা ঘোষণা করলে দ্বিজেন শর্মায় সংবাদমেল বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেণ গোহাই আর সাংসদ অজিত কুমার ভূঁইয়ার বিরুদ্ধে আনিলে এক অদ্ভুত অভিযোগ ডক্টর গোহাঁয়ে দিল্লীলৈ ফোন করে কংগ্রেসের প্রার্থী দিয়েছে বলে অভিযোগ করে এগারী কংগ্রেসী নেতায় বুদ্ধিজীবীর সহিমতেহে কংগ্রেসে টিকট দিয়ে বলেও হাস্যকর অভিযোগ উত্থাপন করেছে দলের মজিয়াত বিচ্ছিন্ন হয়ে পড়া এগারী দ্বিজেন শর্মায় উল্লেখযোগ্য যে গুয়াহাটীত মীরা বরঠাকুরক প্রার্থিত্ব দিয়ার পাছতেই প্রথমে প্রদেশ কংগ্রেসের উপসভাপতির পদ ত্যাগ করেছিল আর আজি ত্যাগ করলে প্রাথমিক সদস্য পদও জানিপরা মতে দুই এদিনতে গেরুয়া বহন পিঁধিব দ্বিজেন শর্মায় এতিয়া কংগ্রেসত হাহাকার অবস্থা এফালেরপরা একাংশ নেতায় কংগ্রেস ত্যাগ করে আছে কংগ্রেস ত্যাগ করে বিজেপিলৈ গৈছে অথবা অগপলৈ গৈছে এবার রানা গোস্বামীর পাছত দ্বিজেন শর্মা কংগ্রেস ত্যাগ করেছে আর স্বাভাবিকতে তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে কংগ্রেসের একাংশ লোক যিসকলে ক্ষমতার বাবে প্রতি সময়তেই কাম করে থাকে বলে কোয়া হয় যিসকলক প্রতি মুহূর্ততেই ক্ষমতার খকে দৌড়াই ফুরে বলে কোয়া হয় তেনেকাই যেন দ্বিজেন শর্মার ক্ষেত্রও হয়েছে এই অভিযোগও একাংশ উত্থাপন করেছে কারণ কংগ্রেসত টিকট নোপার বাবে কংগ্রেস দল ত্যাগ করা বলে এটা খবর উলাইছে চর্চা চলিছে অবশ্যই পুনপটিয়াকৈ এই কথা স্বীকার করা নাই আন কেতবর কথাই কবল গেছে বুদ্ধিজীবীর কথা কৈছে বুদ্ধিজীবীর সহির কথা কৈছে যি কি নহোক দ্বিজেন শর্মার এয়া দল ত্যাগ আর এই দল ত্যাগে কিন্তু সুবিধাবাদী চরিত্রটা প্রকট করে তুলিছে টিকট নোপার বাবেই এবার কংগ্রেস ত্যাগ করেছে এইগারী প্রাক্তন সাংসদে আজি এক সংবাদমেল যোগে কংগ্রেস ত্যাগের কথা ঘোষণা করলে দ্বিজেন শর্মায় আর সংবাদমেলত বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেণ গোহাই আর সাংসদ অজিত কুমার ভূঁইয়ার বিরুদ্ধে আনিলে এক অদ্ভুত অভিযোগ যি অদ্ভুত অভিযোগ উত্থাপন করে দল ত্যাগ করার কথা অবগত করেছে সেয়া সচাকই হাস্যকর বলেও বহুতে উল্লেখ করেছে ডক্টর গোহাই দিল্লীলৈ ফোন করে কংগ্রেসের প্রার্থী দিয়েছে বলে অভিযোগ করে কংগ্রেস ত্যাগ করেছে স্বাভাবিকতেই অতি ভাবিবলগীয় একটা কথা আজি মই অতি দুখেরে মোর জীবনের অতি মূল্যবান সময় যুক্ত দলের লগত মই দিছো মই যৌবনের অতি মূল্যবান সময় যুক্ত দলের লগত দিছো মই আজি অতি দুখেরে এই দলটোৰ পৰা পদত্যাগ কৰিব ওলাইছো গুৱাহাটীৰ পৰা প্রার্থিত্ব বিচাৰিলো তেওঁ কলে দাদা তো ইয়াত কোনো কেন্ডিডেটে নাই আপনার বাহিরে মোক এই শব্দটো কৈছিলে ইয়াত আপনার বাহিরে কোনো কেন্ডিডেট নাই রমেন বরঠাকুর আছে আর মীরা বরঠাকুর আছে কিন্তু পরবর্তী সময়ত মোক সেই সুবিধা নিদিলে নিদি পেলাই অন্য এগারী মীরা বরঠাকুরক সিলেক্ট করলে নির্বাচনত ডাঙর টাকা পয়সার লেনদেন হয়েছে যা নির্বাচন আর ইমান এটা এমাউন্টটো মই কব নোৱাৰিম কিন্তু এইবারও কেবা ঠাইত পয়সা বিচারা মোৰ হাতত ইনফরমেশন আছে আর যিসকলে দুই এটা টিকট নাপালে সেই সকলেও মোক কমপ্লেইন দিছে যে মোৰ নামটো আহিছে বুলি কৈছে আৰু মোক পয়সা বিচাৰিছে গতিকে এই ধরনের কথা এই ধরনের কথাবিলাকে দলটোৰ ক্ষতি করে দ্বিজেন দা বহুত পুরোনা কংগ্রেসী আর মই সভাপতি হওয়া প্রায় তিন বছর হল আর গোটেই সময়সোৱা তেখেতে উপসভাপতি হিসাবে আছে আর কোনোদিন মোক কোৱা নাছিলে এতিয়া যিবিলাক কথা কৈছে এতিয়া যিবিলাক কথা সংবাদ মাধ্যমত কৈছে এইবিলাক কথা মোক কোৱা নাই কিন্তু এটা কথা মই তেখেতক সোধাটো হয় যে দাদা এতিয়া ইলেকশন কমিশনেই প্রায় 90 লাখ টাকা ধার্য কৰিছে
আপুনি সাজু আছেনে ইলেকশ্যনৰ কাৰণে? মানে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলক প্ৰায়সকল যিসকলৰ সম্ভাৱনা আছিলে প্ৰাৰ্থিত্ব পোৱাৰ, তেওঁলোকক মই কথাটো সোধোঁ যে একৰ্ডিং টু ইলেকশ্যন কমিশ্যন এজন প্ৰাৰ্থীয়ে প্ৰায় 90 লাখ টকা খৰচ কৰিব পাৰে, গতিকে তেনেকুৱা প্ৰস্তুতি আপোনাৰ আছে নেকি? এনেকৈ তেখেতক সুধিছোঁ মই, আৰু তেখেতৰ নিশ্চয় সেইটোৱে কৈছে মই যিটো শুনিছোঁ। আজি মই অতি দুখেৰে মোৰ জীৱনৰ অতি মূল্যৱান সময় যিটো দলৰ লগত মই দিছোঁ, মোৰ যৌৱনৰ অতি মূল্যৱান সময় যিটো দলৰ লগত দিছোঁ, মই আজি অতি দুখেৰে এই দলটোৰ পৰা পদত্যাগ কৰিব ওলাইছোঁ। যেতিয়া প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ পাছত দল ত্যাগ কৰিব, তেতিয়া সভাপতিক বাদ দিনো আৰু কাক গালি পাৰিব? গুৱাহাটীৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিলোঁ, তেওঁ ক'লে দাদাটো ইয়াত কোনো কেণ্ডিডেটে নাই আপোনাৰ বাহিৰে, মোক এই শব্দটো কৈছিলে যে ইয়াতো আপোনাৰ বাহিৰে কোনো কেণ্ডিডেট নাই, ৰমেন বৰঠাকুৰ আছে আৰু মীৰা বৰঠাকুৰ আছে। পৰৱৰ্তী সময়ত তেওঁ মোক সেই সুবিধা নিদিলে, নিদি পেলাই তেওঁ অন্য এগৰাকী মীৰা বৰঠাকুৰক ছিলেক্ট কৰিলে। আকৌ কংগ্ৰেছত টকাৰ লেনদেনৰ কথা, আৰু প্ৰাৰ্থিত্ব প্ৰদান কৰিলে প্ৰচাৰ নামত খৰচ কৰিব পাৰিবনে নে বুলি দ্বিজেন শৰ্মাক হেনো ভূপেন বৰাই সুধিছিল। এয়া তেওঁ স্বীকাৰো কৰিছে, 21 প্ৰাৰ্থীয়ে 90 লাখ টকা পৰ্যন্ত খৰচ কৰিব পাৰিব বুলি নিয়ম বান্ধি দিছে নিৰ্বাচন আয়োগে, আৰু সেইমতে 21 প্ৰাৰ্থীয়ে ব্যয় কৰিব পাৰিব 90 লাখ। আজি দ্বিজেন শৰ্মাৰ পদত্যাগ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ভূপেন বৰাই কয় যে তেওঁ সকলোকে সন্তুষ্ট কৰিব নোৱাৰে, বিৰোধীত থাকিবলৈ ধৈৰ্য ধৰিব পাৰিব লাগিব বুলিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ভূপেন বৰাই। আৰু এই সমগ্ৰ বিষয়টো সন্দৰ্ভত স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ আছে, আৰু কংগ্ৰেছক কোনো হিমন্ত বিশ্ব শৰ্মাই হৰুৱাব নোৱাৰে বুলি ভূপেন বৰা এইবাৰ দৃঢ়ভাৱে কৈছে। বহুত পুৰণা কংগ্ৰেছী আৰু মই সভাপতি হোৱা প্ৰায় 3 বছৰ হ'ল, আৰু গোটেই সময়ছোৱাত তেখেতে উপসভাপতি হিচাপে আছে, আৰু কোনোদিন মোক কোৱা নাছিলে। এতিয়া যিবিলাক কথা কৈছে, এতিয়া যিবিলাক কথা সংবাদ মাধ্যমত কৈছে, এইবিলাক কথা মোক কোৱা নাই। কিন্তু এটা কথা মই তেখেতক সোধাটো হয় যে দাদা, এতিয়া ইলেকশ্যন কমিশ্যনেই প্ৰায় 90 লাখ টকা ধাৰ্য কৰিছে, আপুনি সাজু আছেনে ইলেকশ্যনৰ কাৰণে? মানে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলক প্ৰায়সকল যিসকলৰ সম্ভাৱনা আছিলে প্ৰাৰ্থিত্ব পোৱাৰ, তেওঁলোকক মই কথাটো সোধোঁ যে একৰ্ডিং টু ইলেকশ্যন কমিশ্যন এজন প্ৰাৰ্থীয়ে প্ৰায় 90 লাখ টকা খৰচ কৰিব পাৰে। ৰাজনৈতিক নেতাসকলৰ ভাষ্যবোৰ আহি আছে, কিন্তু এইখিনিতে আকৌ কথা আহিছে লখিমপুৰ আসনখনক লৈ। লখিমপুৰ লোকসভা সমষ্টিৰ আসনখন উদয় শংকৰ হাজৰিকাৰ নামত চূড়ান্ত হৈছে নেকি? হয়, তেনেধৰণৰ এটা খবৰ আহিছে যে তেওঁৰ নামতেই চূড়ান্ত কৰা হৈছে, চিলমোহৰ মৰা হৈ গৈছে, মানে ৰাণী নৰহ বাদ পৰিছে। এতিয়া ঘোষণা কেতিয়া কৰিব সেই কথাটো বাৰে বাৰে উত্থাপন হৈ আছে। আজি নিশাও ঘোষণা কৰিব পাৰে বুলি একাংশই সম্ভাৱনা প্ৰকাশ কৰিছিল, কিন্তু ভূপেন বৰাই কৈছে যে কাইলৈহে ঘোষণা কৰা হ'ব। ভূপেন বৰাৰ ভাষ্য শুনাই লৈছোঁ। বা কাইলৈ হ'ব বুলি পেলাই নিশ্চিত হৈ আছে, হয় আজি ৰাতিও হৈ যাব পাৰে। আমাৰ থাৰ্ড লিষ্টখন ওলোৱা নাই, ছেকেণ্ড লিষ্টত আমাৰ অসমৰ 12টা ছিটৰ প্ৰাৰ্থীসকলৰ নাম ঘোষণা হৈছিলে, থাৰ্ড লিষ্টত আমাৰ অসম যিটো বাকী আছে লখিমপুৰ, এইটো ওলাব। আনফালে বৰপেটা লোকসভা আসনখন ইন্দি মহাজোঁটৰ অংশীদাৰ CPIM নেতা মনোৰঞ্জন তালুকদাৰক এৰি দিয়াক লৈ চলি থকা বিতৰ্ক সন্দৰ্ভত নলবাৰীত প্ৰতিক্ৰিয়া বৰপেটাৰ কংগ্ৰেছ প্ৰক্ষেপিত প্ৰাৰ্থী দীপ বায়নৰ। বৰপেটা আসনখন কোনে কাক এৰিব দিল্লীয়ে সিদ্ধান্ত ল'ব বুলি ক'লে কংগ্ৰেছ প্ৰাৰ্থীজনে। উল্লেখযোগ্য যে বৰপেটা আসনখন কংগ্ৰেছে বাওপন্থী নেতা মনোৰঞ্জন তালুকদাৰক এৰি দিব লাগে বুলি 77 গৰাকী বিশিষ্ট শিক্ষাবিদে আহ্বান জনাইছে। এই সন্দৰ্ভত লগতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি দীপ বায়নে কয় যে দেশৰ সংবিধান ৰক্ষাৰ স্বাৰ্থত মনোৰঞ্জন তালুকদাৰে ইন্দি মহাজোঁটৰ সিদ্ধান্তক সন্মতি জনোৱা উচিত। গোটেই কথা দিল্লীত আলোচনা হৈ আছে, কিজানিবা মনোৰঞ্জন দা হয়তো আমাৰ যি আলোচনা হৈ আছে, আমি এই বিৰোধী ঐক্যই সংবিধান ৰক্ষা কৰাৰ যুঁজত কংগ্ৰেছ দলকে কিজানিবা আগুৱাই দিয়ে। চা কোনে কাক এৰিব দিল্লীয়ে চিন্তা চৰ্চা কৰি আছে। আমি শক্তিশালী ৰূপত শক্তিশালী স্থিতিত আছোঁ, আমি ডাঙৰ দল, আমাৰ 5জন বিধায়ক আছে, দিল্লীৰ নেতৃত্বই আলোচনা কৰি আছে, দিল্লীৰ নেতৃত্বই কৰিছে, পূৰ্ণ গতিত আমাৰ কাম কাজ কৰি যোৱা, ৰাইজৰ আশীৰ্বাদ বুটলি পেলাই সংবিধান ৰক্ষাৰ কৰাৰ যুঁজত আগুৱাই যোৱা। তেওঁলোক আমাৰ পিতৃতুল্য ব্যক্তি আৰু অসমীয়া জাতিটোৰ স্বাৰ্থত তেওঁলোকে খুব কাম কৰি আহিছে, নিস্বাৰ্থভাৱে কাম কৰি আহিছে, আমি যথেষ্ট সন্মান কৰোঁ। আৰু এনেকুৱা বহু বুদ্ধিজীৱী আছে যিসকল বুদ্ধিজীৱীয়ে আমাক ফোন কৰি কৈছে, আমাৰ নেতৃত্বক কৈছে যে এই ছিটটোত, আকৌ কৈছোঁ, এই ছিটটোত ডেকা শক্তি এজনক দিছে,
আৰু ডেকা শক্তিক আগুৱাই দিব লাগে কংগ্ৰেছ মহাশক্তিৰ ৰূপত সকলোৱে সংবিধানৰ যুঁজত সংবিধান ৰক্ষা কৰাৰ যুঁজত একগোট হৈ যুঁজিব লাগে ইফালে দিব্যায়নক প্ৰাৰ্থিত্ব দিয়া সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ভূপেন বৰাই কয় যে দলৰ প্ৰতি আনুগত্য থকা লোককহে বৰপেটাত প্ৰাৰ্থিত্ব দিয়া হৈছে এই সিদ্ধান্ত সলাব কোনো কাৰণতে নোৱাৰে স্পষ্ট কৰিছে ভূপেনে চাওক এইখন যুদ্ধত প্ৰাৰ্থীসকলৰ গুৰুত্ব নাই বুলি মই নকওঁ কিন্তু এই যিখন 2024ৰ লোকসভা নিৰ্বাচন এইখন দেশৰ সংবিধান ৰক্ষা গণতন্ত্ৰ ৰক্ষাৰ যুঁজ বুলি সংবিধান প্ৰদত্ত অনুষ্ঠানবিলাকক ৰক্ষা কৰাৰ যুঁজ বুলি সৰ্বস্তৰত আলোচনা হৈছে আমি যিজন প্ৰাৰ্থী দিছোঁ দিব্যায়ন ডাঙৰীয়া কাৰোবাৰ কাৰণে তেওঁ এক নম্বৰ পচন্দ নহ'ব পাৰে বৰপেটা সমষ্টিৰ গোটেইখিনি ৰাইজে এজন প্ৰাৰ্থীকে সৰ্বসন্মত সমৰ্থন দিব বুলি আমি কেতিয়াও আশা কৰা নাই কিন্তু আমি এজন তৃণমূল পৰ্যায়ৰ পৰা কংগ্ৰেছ কৰি আহি দলক নিৰৱিচ্ছিন্নভাৱে সেৱা কৰা দলৰ প্ৰতি অনুগত্যশীল দলৰ কৰ্মীসকলৰ লগত নিবিড় সম্পৰ্ক বাৰ্তাই ৰখা আমি দিব্যায়ন ডাঙৰীয়াক প্ৰাৰ্থিত্ব দিছোঁ জয় পৰাজয় সাফল্য ব্যৰ্থতা বৰপেটা ৰাইজৰ হাতত বৰপেটা সমষ্টিৰ ৰাইজ আমাৰ ভাগ্য বিধতা আমি বৰপেটা ৰাইজৰ সন্মুখৰে দিব্যায়নক আগুৱাই দিছোঁ এতিয়া ৰাইজৰ মতামত দিয়া অধিকাৰ আছে কিন্তু আমাৰ দলৰ সিদ্ধান্ত ইতিমধ্যে হৈ গৈছে এই সিদ্ধান্ত এতিয়া আৰু মই প্ৰদেশ কংগ্ৰেছত বদলাব নোৱাৰোঁ কিন্তু কংগ্ৰেছৰ অন্ধৰ মহলত একাংশৰ অসন্তুষ্টি আছে যাৰ বাবে খহনীয়াও হৈছে বহুতে কংগ্ৰেছ দল ত্যাগ কৰিছে কিন্তু এই খহনীয়াৰ মাজতে কাইলৈ কংগ্ৰেছত বৃহৎ যোগদান কাৰ্যসূচীও আছে জিতেন্দ্ৰ সিঙৰ উপস্থিতিত হ'ব যোগদান কাৰ্যসূচী বিভিন্ন দলৰ 300+ নেতাকৰ্মীয়ে কৰিব যোগদান বিজেপি ত্যাগ কৰি কংগ্ৰেছী হ'ব আমিনুল হক লস্কৰ আমিনুল হক লস্কৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ সোণাই সমষ্টিৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ AIUDFৰ নেতা ৰাজীৱ আহমেদেও যোগ দিব কংগ্ৰেছত বিগত বিধানসভা নিৰ্বাচনত বাঘবৰৰ প্ৰাৰ্থী আছিল ৰাজীৱ আহমেদ আৰু ৰাজীৱ ভৱনত বৃহৎ যোগদান কাৰ্যসূচী আছে অৱশ্যে কাইলৈহে স্পষ্ট হ'ব যে এই যোগদান কাৰ্যসূচী সঁচাকৈয়ে বৃহৎ নে কেৱল মাত্ৰ মুষ্টিমেয় 2-3 যোগদান স্বাভাৱিকতে এটা লক্ষণীয় বিষয় এইখিনি নিৰ্বাচনৰ সময় আৰু এই সময়খিনিত কংগ্ৰেছে কেনেধৰণে জনসাধাৰণৰ মাজত নিজৰ বিশ্বাসযোগ্যতা নিজৰ শক্তি সকলো প্ৰতিপন্ন কৰিব পাৰে সি হ'ব লক্ষণীয় কাৰণ ৰাহুল গান্ধীয়ে শক্তিৰ কথা কৈছে আৰু সেই শক্তিৰ কথা কোৱাৰ পাছতেই ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰীয়ে কটাক্ষ কৰিছে এতিয়া সৰ্বশক্তিৰে যুঁজাৰ কথা কৈছে ৰাহুল গান্ধীয়ে এতিয়া সেই সৰ্বশক্তি কেনেধৰণে প্ৰকাশ পায় সেয়া হ'ব অত্যন্ত লক্ষণীয় কিন্তু মুখ চুপতি কমা নাই কাৰণ নিৰ্বাচনৰ গৰম বতাহ তীব্ৰ গতিত বলিছে যোৰহাটত গৌৰৱ গগৈ 3,00,000 ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভত ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া পদমৰ্যাদা অনুসৰি মুখ্যমন্ত্ৰীয়ে কথা কোৱা উচিত বুলি কটাক্ষ কৰিলে ৰকিবুল হুছেইনে চামগুৰি ভটিয়াখালীত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনে প্ৰকাশ কৰে প্ৰতিক্ৰিয়া কংগ্ৰেছৰ এজন প্ৰাৰ্থীৰ বাহিৰে আটাইকেইজনৰ বাট মুকলি আছে বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীৰ এই মন্তব্যই নিৰ্বাচনী বিধি উলংঘা কৰিছে বুলি কয় ৰকিবুল হুছেইনে কালি মুখ্যমন্ত্ৰীয়ে কি কৈছিল কালি মুখ্যমন্ত্ৰীয়ে কৈছিল যে কংগ্ৰেছীসকল জানো কংগ্ৰেছী হৈ থাকিব নিৰ্বাচনত জিকাৰ পাছতো কিবা কাৰণত যদি জিকেও তেওঁলোকে আকৌ বিজেপিলৈ আহিব সেয়েহে কংগ্ৰেছক ভোট দি লাভ নাই এজনক বাদী সকলো কংগ্ৰেছীয়ে বিজেপিলৈ আহিব আৰু সকলোকে আনিম বুলি মুখ্যমন্ত্ৰীয়ে দৃঢ়তাৰে কৈছিল আৰু তাৰ পাছতেই ৰকিবুল হুছেইন সৰব হৈ পৰিছে ৰকিবুল হুছেইনে সৰব হৈ নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এনেধৰণে সেই প্ৰতিক্ৰিয়া আমি শুনাম লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ প্ৰাৰ্থী সন্দৰ্ভত কি মন্তব্য কৰিছিল সেই মন্তব্যও আমি শুনাম কংগ্ৰেছত ভোট দি লাভ নাই কাৰণ কংগ্ৰেছত যোন জিকিব এতিয়া আকৌ বিজেপি জইন কৰি দিব হয় নহয় গতিকে কি লাভ হ'ব কি ভোট দি চিট পোৱা নোপোৱা দূৰৰ কথা কংগ্ৰেছ কেণ্ডিডেটটো কংগ্ৰেছত থাকিব নে নাই সেইটো ডাঙৰ কথা তেওঁৰ পৰা আগতটো সুধিব লাগিব যে আপুনি কংগ্ৰেছত থাকিব নে নাই এতিয়া আৰু কোনো মানুহ কংগ্ৰেছতে থাকিব নোখোজে চব গুচি আহিব খোজে এইবাৰৰ যিমান কংগ্ৰেছ কেণ্ডিডেট আছে এজন কেণ্ডিডেট বাদ দি মই চবকে পাৰ্টিত লৈ আহিব পাৰোঁ কি লাভ হ'ব কংগ্ৰেছক ভোট দি এইটোৱে ক্ৰেডিট মোদীৰ ক্ৰেডিট মোদীৰ মোদীটো সূৰ্য আমিতো চন্দ্ৰ
হিমন্ত বিশ্ব শর্মায় বরাকত কালি এই কথা কৈছিলে আর তারপর প্রতিক্রিয়া আহিছে রকিবুল হোসেনে প্রতিক্রিয়া প্রকাশ করে কৈছে নির্বাচনী বিধি উলঙ্ঘা করেছে মুখ্যমন্ত্রী আর মুখ্যমন্ত্রীর বিরুদ্ধে কঠোর ব্যবস্থা লোব লাগে বলে রকিবুল হোসেনে উল্লেখ করেছে শুনাব বিচারিছো রকিবুলের সেই প্রতিক্রিয়া যদি আপনাদের কোয়ার দরে মুখ্যমন্ত্রী ডাঙরিয়ায় 14 জন কংগ্রেসের বিধায়কর আর বিরোধী পক্ষের সংগঠনের প্রার্থীর ভিতর এজনের বাইরে সকলকে লৈ যাম বলে কৈছে মই ভাবো যে ক্লিয়ার ভাইলেশন অফ কোড অফ কনডাক্ট এটা ইলেকশন অলরেডি ডিক্লেয়ার করলে এই সময়খিনিত যাকালি আমার ইলেকশন কমিশনার বিভিন্ন ধরনের আমার নীতি শিক্ষা দিয়ে একে দীঘলীয়াকে আপনার প্রেস কনফারেন্স করেছে এই প্রেস কনফারেন্সত নিশ্চয়কে কৈছিল হ্যাট্রেড মানুষের মাজত এনে ধরনের বিভ্রান্তি করলে তেওঁৰ বিরুদ্ধে একশন হব আমি এবার খুব খুব তীক্ষ্ণ দৃষ্টিতে থাকি চাম মই প্রদেশ কংগ্রেসক অনুরোধ করছো আপনার যোগেদি যে এই ক্ষেত্রে ইলেকশন কমিশনের ইমিডিয়েট জানাব লাগে কোড অফ কন্ডাক্ট ক্লিয়ার ভাইলেশন হয়েছে আর মুখ্যমন্ত্রীর বিরুদ্ধে ব্যবস্থা লগে লাগে মুখ্যমন্ত্রীর টোটেল ব্যবস্থা কি হয় আইনগতভাবে এই করব লাগে আর সম্পূর্ণ প্রচারের পর বিরুদ্ধ বিরত করব লাগে আর পার্টিকুলার এনে ধরনের কথা কোয়ার কারণে কিহরে নিব প্রলোভন দিয়ে নিব ভয় দেখাই নিব না কেন এই কথা কৈছে সেই কথা ইমিডিয়েটলি নোটিস করব লাগে বিরুদ্ধে জবাবদিহি করব লাগে বিরুদ্ধে আপনার ব্যবস্থা লব লাগে আর এইটা যে এটা ক্লিয়ার ভাইলেশন অফ মডেল কোড অফ কন্ডাক্ট সেই কথাটা একদম আপনার পরিষ্কার এনে ধরনের পলিটিক্যাল সুপুতি তীব্র গতিত চলি আছে ইফালে সমাগত লোকসভা নির্বাচনক লৈ মুঠতে সকলো তৎপর প্রতিটো রাজনৈতিক দলের মাজত বিশেষ বিশেষ কুচকাবাজ আর প্রচার অভিযানত নামি পড়েছে একাংশ মন্ত্রী বিধায়কর পত্নী আর আত্মীয় এই ক্ষেত্রে বিশেষ আগভাগ লৈছে মন্ত্রী পীযূষ হাজরিকার পত্নী তথা জনপ্রিয় অভিনেত্রী আইমি বড়ুয়ায় জাগিরোডত নগাঁও বিজেপি প্রার্থী সুরেশ বড়ার হয়ে নির্বাচনী প্রচার চলালে আইমি বড়ুয়ায় আর সাধারণত ইয়ার পূর্বেও আইমি বড়ুয়াক এনে ধরনের নির্বাচনী কিছু কার্যসূচীত দেখবলে পাওয়া গৈছিল আর তেওঁৰ স্বামীর বহুখিনি কাম সমাধাও করে দিয়ে এনে ধরনের কিছু কার্যসূচীত অংশগ্রহণ করে আইমি বড়ুয়া সুরেশ বড়ার হয়ে নির্বাচনী প্রচার অংশ লওয়ার দৃশ্য গতিকে ইয়ার মানুষখিনি সদায় খবর লোলে আহি থাকায় হয় নির্বাচনী বতর যেহেতু আর মই প্রত্যেকবারে মানে মূল স্বামী যেটা অনুপস্থিত থাকে হয় সমর্থন করবলে রাইজক অনুরোধ করো আজি সুরেশ বড়া ডাঙরিয়ার হয় সমর্থন বিচারি আহিছো আর রাইজর যে উপস্থিতি সচাক খুব ভাল লাগিছে গতিকে মই দৃঢ় বিশ্বাসী বাকি কথা না জানো কিন্তু আমার ঠাইতো নিশ্চয় কই নাই মই খুব আজি আসলে আনন্দিত যে আজি জাগরিত সমষ্টিত আমি সভা করলো এটা মণ্ডলত আমি প্রায় 9খন সভা করলো আমার লগত আমার মন্ত্রী পীযূষ হাজরিকাদেবর সহধর্মিনী আইমি বড়ুয়া বাইদেউ আছে আর আমার কর্মকর্তা সকল আছে ইমান ধুনিয়াক সভা হয়েছে ইমান ডিসিপ্লিনলি হয়েছে রাইজ ইমান মানে সরহ সংখ্যক রাইজ আহি আমাক আশীর্বাদ দিছে ইয়ারপা মই মোর কনফিডেন্ট এটা বাড়িছে আর মোর বিশ্বাসও হয়েছে যে আমার নগাঁও লোকসভাত বিজেপির জয় হব আনফালে গান গায় নাচিবাগি ডিব্রুগড় শহরত বিধায়ক প্রশান্ত ফুকনের প্রচার শহরের এখন বুথ সভাত বিহু গায় নাচিবাগি রাইজক আকর্ষণ করার চেষ্টা বিধায়কগুলি নির্বাচনী প্রচারের এই বিশেষ দৃশ্য ভাইরাল হয়েছে সোশ্যাল মিডিয়া আর সাধারণত খুব জনপ্রিয় এইগুলি বিধায়ক গান গার স্বভাবের বাবেই সুযোগ পালেই গান গায় নাচে আনন্দ করে আর গান গায় গান গায় এটা সময় প্রতিবাদও সাব্যস্ত করেছিল যেটা মূল্য বৃদ্ধি হয়েছিল এটা অবশ্যই সেই দিন নাই সেই রামো নাই অযোধ্যাও নাই এটা অবশ্যই সলনি হয়েছে কারণ প্রতিবাদ করার কথা নাহে এটার কারণ তেওঁরই দলের সরকার আর সে দলের প্রার্থী সমর্থন করে নির্বাচনী বতরত গান গায় নাচিবাগি আনন্দ করেছে বিধায়ক প্রশান্ত ফুকনে সর্বানন্দ সোণোৱালের সমর্থনত এনেধরনেই প্রশান্ত ফুকনের গান গায় হাঁহি ফুর্তিরে নির্বাচনী প্রচার এনে ধরনের আর বহু খবর আছে জনাই থাকিম বিরতির পাছত।